আমি এতিয়া আমি এখন চৰকাৰত আমি চৰকাৰ বৰ্তমান বিজেপি নেতৃত্বত থকা এই এইটোত আমাৰ আমি মিত্ৰ দল হয়। মিত্ৰ দলকেইটাৰ ভিতৰত আমি এটা মিত্ৰ দল আৰু আমি এটা ষ্ট্ৰং এলাই পাৰ্টি, এটা ভেৰি ষ্ট্ৰংগাৰ এলাই পাৰ্টিটো হৈছে এ জে পি। উই হেভ গট এ ভেৰি ষ্ট্ৰং বেছ, ইভেন টুডে ভেৰি ষ্ট্ৰং বেছ। সেইটো যদি কোনোবাই ভুল কৰিছে সেইটো নাজানো, কিন্তু আমি জানো যে ইয়াতে খুব ষ্ট্ৰং আমাৰ বেছটো আছে। এতিয়া সেইকাৰণে মই ভাবোঁ যে এনেকুৱা যদি হয় তেতিয়াহ'লে এইটোৱেতো কম বেছি পৰিমাণেতো চবকে ক্ষতি কৰিব বুলি মোৰ বিশ্বাস। নাই মিত্ৰতাত বুলি নহয়, ৰাজনীতিত, ৰাজনীতিত এইটোৱে যথেষ্ট অপকাৰ কৰিব। মানে এইটো যিটো কৰিছে সেইটো মই ভাবোঁ কেলকুলেশ্যনটো ভালকৈ শুদ্ধ কেলকুলেশ্যন হোৱা নাই, সেইটো ভুল হৈছে কেলকুলেশ্যনটো। সেইকাৰণে সেইটো আমি প্ৰতিবাদ কৰিম। আমি প্ৰতিবাদ কৰিবৰ কাৰণে ইতিমধ্যে আজি সব মানুহ ইয়াত গোট খাইছে, সেইটো প্ৰতিবাদ হ'ব। আমি কালিলৈ ৰাতিপুৱা আমি প্ৰটেষ্ট কৰিম আৰু প্ৰটেষ্ট কৰাৰ কাৰণে ইতিমধ্যে গোটেই মানুহ সাজু হৈছে আৰু আমি গণতান্ত্ৰিকভাৱেই এইখিনি প্ৰতিবাদ আমি জনাম আৰু আমি বিচাৰিম যে আমাক মানে জাষ্টিচটো লাগে। মই যেনেকুৱা ধৰণৰ দায়িত্বত আছোঁ, জেনেৰেল ছেক্ৰেটাৰী, অন্য পাৰ্টিবিলাকেও তেনেকুৱাকৈ আছে, এতিয়া সেইটো কাৰণে এনেকুৱা ধৰণৰ কিবা হৈছে বুলি ক'ব নোৱাৰি যে জেনেৰেল ছেক্ৰেটাৰী আছে কাৰণে তেনেকুৱা কৰিছে, দলটোৰ এনেকুৱা কাৰণে তেনেকুৱা কৰিছে, এইটো কথা নহয়। কথাটো হৈছে এইটো মানে যি কৰিছে তেওঁ ভাল ধৰণে ৰাজনৈতিকভাৱে বা ফিউচাৰৰ কথাটো ভালকৈ চিন্তা নকৰাৰ কাৰণে এইটো তেনেকুৱা হৈছে বুলি ভাবিছোঁ জনাম। আৰু প্ৰতিবাদ জনোৱাৰ কাৰণে ইতিমধ্যে গোটেই মানুহ গোট খাইছে আৰু কাইলৈ ৰাতিপুৱাকৈ আমি ফাৰ্ষ্ট আমি প্ৰটেষ্ট, আমি কাইলৈ ফাৰ্ষ্ট প্ৰটেষ্ট এইটো ইলেকশ্যন কমিশ্যনৰ আমি প্ৰটেষ্ট কৰিম। ইতিমধ্যে এইখন খচৰা হয়, সেইকাৰণে দে শুড মেক ইট অলাইট। অন্ততঃ আমগুৰি নামটো আমি কোনো কাৰণতে নাইকিয়া কৰিবৰ কাৰণে এৰি দিব নোৱাৰোঁ। আমি এতিয়া আমি এখন চৰকাৰত, আমি চৰকাৰ বৰ্তমান বিজেপি নেতৃত্বত থকা এই এইটোত আমাৰ আমি মিত্ৰ দল হয়। মিত্ৰ দলকেইটাৰ ভিতৰত আমি এটা মিত্ৰ দল আৰু আমি এটা ষ্ট্ৰং এলাই পাৰ্টি, এটা ভেৰি ষ্ট্ৰংগাৰ এলাই পাৰ্টিটো হৈছে এ জে পি। উই হেভ গট এ ভেৰি ষ্ট্ৰং বেছ, ইভেন টুডে ভেৰি ষ্ট্ৰং বেছ। সেইটো যদি কোনোবাই ভুল কৰিছে সেইটো নাজানো, কিন্তু আমি জানো যে ইয়াতে খুব ষ্ট্ৰং আমাৰ বেছটো আছে। এতিয়া সেইকাৰণে মই ভাবোঁ যে এনেকুৱা যদি হয় তেতিয়াহ'লে এইটোৱেতো কম বেছি পৰিমাণেতো চবকে ক্ষতি কৰিব বুলি মোৰ বিশ্বাস। নাই মিত্ৰতাত বুলি নহয়, ৰাজনীতিত, ৰাজনীতিত এইটোৱে যথেষ্ট অপকাৰ কৰিব। মানে এইটো যিটো কৰিছে সেইটো মই ভাবোঁ কেলকুলেশ্যনটো ভালকৈ শুদ্ধ কেলকুলেশ্যন হোৱা নাই, সেইটো ভুল হৈছে কেলকুলেশ্যনটো। সেইকাৰণে সেইটো আমি প্ৰতিবাদ কৰিম। আমি প্ৰতিবাদ কৰিবৰ কাৰণে ইতিমধ্যে আজি সব মানুহ ইয়াত গোট খাইছে, সেইটো প্ৰতিবাদ হ'ব। আমি কালিলৈ ৰাতিপুৱা আমি প্ৰটেষ্ট কৰিম আৰু প্ৰটেষ্ট কৰাৰ কাৰণে ইতিমধ্যে গোটেই মানুহ সাজু হৈছে আৰু আমি গণতান্ত্ৰিকভাৱেই এইখিনি প্ৰতিবাদ আমি জনাম আৰু আমি বিচাৰিম যে আমাক মানে জাষ্টিচটো লাগে। মই যেনেকুৱা ধৰণৰ দায়িত্বত আছোঁ, জেনেৰেল ছেক্ৰেটাৰী, অন্য পাৰ্টিবিলাকেও তেনেকুৱাকৈ আছে, এতিয়া সেইটো কাৰণে এনেকুৱা ধৰণৰ কিবা হৈছে বুলি ক'ব নোৱাৰি যে জেনেৰেল ছেক্ৰেটাৰী আছে কাৰণে তেনেকুৱা কৰিছে, দলটোৰ এনেকুৱা কাৰণে তেনেকুৱা কৰিছে, এইটো কথা নহয়। কথাটো হৈছে এইটো মানে যি কৰিছে তেওঁ ভাল ধৰণে ৰাজনৈতিকভাৱে বা ফিউচাৰৰ কথাটো ভালকৈ চিন্তা নকৰাৰ কাৰণে এইটো তেনেকুৱা হৈছে বুলি ভাবিছোঁ জনাম। আৰু প্ৰতিবাদ জনোৱাৰ কাৰণে ইতিমধ্যে গোটেই মানুহ গোট খাইছে আৰু কাইলৈ ৰাতিপুৱাকৈ আমি ফাৰ্ষ্ট আমি প্ৰটেষ্ট, আমি কাইলৈ ফাৰ্ষ্ট প্ৰটেষ্ট এইটো ইলেকশ্যন কমিশ্যনৰ আমি প্ৰটেষ্ট কৰিম। ইতিমধ্যে এইখন খচৰা হয়, সেইকাৰণে দে শুড মেক ইট অলাইট। অন্ততঃ আমগুৰি নামটো আমি কোনো কাৰণতে নাইকিয়া কৰিবৰ কাৰণে এৰি দিব নোৱাৰোঁ।